নুমলীগড়ত অব্যাহত হাতী মানুহৰ সংঘাত। কেমেৰাত বন্দী হাতী মানুহৰ সংঘাতৰ শিহৰণকাৰী দৃশ্য। ভয়াৱহ অঘটনৰ আশংকাত আতংকিত চফেলাবাসী। বনাঞ্চলত খাদ্যৰ অভাৱত ভুগিছে বন্যপ্ৰাণী। খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা বনৰীয়া হাতীয়ে জলা কলা খুৱাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকক। এই দৃশ্য নুমলীগড়ৰ। বিগত কেইবাদিনো ধৰি বনৰীয়া হাতীৰ এটা বৃহৎ জাকে অৱস্থান কৰি আছে নুমলীগড়ৰ কেইবাটাও অঞ্চলত। হাতীৰ উপদ্ৰৱত ৰাতিটো বাদেই দিনতো আতংকিত হৈ পৰিছে অঞ্চলবাসী। ঘৰ বাৰী ভাঙি তহিলং কৰিছে বন্যহস্তীয়ে। চাহ বাগিচাত আশ্ৰয় লৈ থকা হাতীৰ জাকটো খেদিবলৈ বহুবাৰ চেষ্টা কৰিছে আতংকিত লোকসকলে, কিন্তু হাতী খেদিবলৈ যোৱা লোককহে উভতি ধৰিছে বন্যহস্তীয়ে। এই ভয়াৱহ দৃশ্য বন্দী হৈছে নিউজ 18ৰ কেমেৰা। দুদিন পৰা আহি যায় হাতীটো, আকৌ বাগানত সোমাই যাব, আকৌ এই গধূলা হ'ব টাইমতে 8টা 9টালৈকে বস্তিত সোমাই যাব। একেবাৰে ঘৰ চৰ কিবা চব ধ্বংস কৰি পেলাই, আৰু ভাণ্ডাৰ চাণ্ডাৰ চব থাকিব, এইবোৰ গোটেই ভাঙি পেলাই ধান খাব, আকৌ মানুহ বোলে পলাব তেতিয়া খেদিব একেবাৰে। ঘৰ ফালে যায় আকৌ মানুহ ওলাই তেতিয়া খেদে, মানুহকো খেদি লয়, মানে কেতিয়াবাতো মানুহকো মানে মাৰি দিয়ে। খেদি লৈ যাওঁ, তাৰপিছত আকৌ নপলালে বাগানটো এৰি দিওঁ। উল্লেখযোগ্য যে বছৰটোৰ অধিকাংশ সময়ে হাতীৰ উপদ্ৰৱ সহিব লগা হৈছে নুমলীগড় বাসীয়ে। হাতীৰ সন্ত্ৰাসত বহু লোকৰ মৃত্যু হোৱাৰ লগতে ক্ষয় ক্ষতি হৈছে বহু সম্পত্তিৰ। কিন্তু ইমানৰ পিছতো কুম্ভকৰ্ণ নিদ্ৰাত বন বিভাগ। সকলোৰে প্ৰশ্ন, কেতিয়া সাৰ পাব বন বিভাগ? কেতিয়া হাতীৰ সন্ত্ৰাসৰ পৰা মুক্ত হ'ব নুমলীগড় বাসী? নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।